আজিৰ পৰা বহু যুগৰ আগৰ কথা। আছিক দেখত এজন বৰ চহকী মানুহ আছিল, আৰু সেই মানুহজনৰ এজনী বৰ ধুনীয়া জীয়েক আছিল। আৰু আছিক দেখৰ লোকসকল মাতৃপ্ৰধান জাতি আছিল। আছিক দেশত মাতৃপ্ৰধান সমাজত ছোৱালীবোৰে পিতৃ মাতৃৰ সম্পত্তিৰ উত্তৰাধিকাৰী হয়। দিন বাগৰিল, বছৰ বাগৰিল, আৰু এদিন সেই চহকী মানুহজনৰ ছোৱালীজনী বিয়া হোৱাৰো উপযুক্ত বয়স হ'ল, আৰু সেই দেশৰে এজন ডেকাৰ লগত তাই বিয়া হ'ল। আৰু ছোৱালীজনীৰ বিয়াত বাপেকে আন আন সম্পত্তিবোৰৰ লগতে এখন কালিকা লগা জাদুৰ পাট কাপোৰ দিছিল। আৰু সেই কালিকা লগা জাদুৰ পাট কাপোৰখন যদি এটা মন্ত্ৰ উচ্চাৰণ নকৰাকৈ যদি কোনোবাই চুৱে, সি চকুৰ পচাৰতে চৰাইলৈ ৰূপান্তৰিত হ'ব আৰু কাপোৰখন পাখি আৰু নেচ হৈ পৰিব। আৰু এই কথাটো বাপেকে ছোৱালীজনীক মনে মনে কৈছিল আৰু মন্ত্ৰটো শিকাই দিছিল। কিন্তু ছোৱালীজনীৰ গিৰিয়েকে সেই কালিকা লগা জাদু কাপোৰখনৰ বিষয়ে একো গম পোৱা নাছিল, আৰু কাপোৰখনৰনো কি গুণ তাকো নাজানিছিল। কেইবছৰমান পাছত সেই চহকী মানুহজন আৰু তেওঁৰ ঘৈণীয়েকৰো মৃত্যু হ'ল। আৰু সেই আছিক দেশৰ নিয়ম অনুসৰি জীয়েক আৰু জোঁৱায়েকে চহকী মানুহজনৰ ঘৰটোৰ গৰাকী হ'ল। আৰু এনেকৈ বহুদিন পাৰ হ'ল। এদিনাখনৰ কথা, এদিন ছোৱালীজনীয়ে কালিকা লগা জাদুৰ কাপোৰখন বেৰাৰ পৰা উলিয়াই ৰ'দত মেলিলে। তাৰপাছত ছোৱালীজনীয়ে মাছ মাৰিবলৈ যাব লগা হোৱাত গিৰিয়েকক কৈ গ'ল যে, ধাৰাষাৰে বৰষুণে দিয়ক বা আহিলে দিয়ক, তথাপিও মই নহালৈকে তই কাপোৰখন নচপাবি। এইবুলি কৈ তাই ওচৰৰ নলাত মাছ ধৰিবলৈ গ'ল। আৰু কিছু সময়ৰ পাছত কলা ডাৱৰে আকাশখন চাকি পেলাল। ধাৰাষাৰে বৰষুণ আহিব ধৰিলে। গিৰিয়েকে শিল বৰষুণ অহা দেখি তাইৰ কথা পাহৰিলে আৰু খৰধৰ গৈ কাপোৰখন সামৰি আনিবলৈ গৈ তাক হাত দিলে, আৰু সি তাতে তৎক্ষণাত ময়ূৰ চৰাই হৈ পৰিল। আৰু গিৰিয়েকৰ এই কাণ্ড দেখি ঘৈণীয়েকে মন্ত্ৰটো উচ্চাৰণ কৰিবলৈ পাহৰি কি কৰিলা বুলি চিঞৰ মাৰি কাপোৰখনক হাত দিলে, আৰু লগে লগে তাইও চৰাই হৈ পৰিলে। আৰু তেতিয়াৰ পৰা হৈ পৰিল গিৰিয়েকজন মতা মৰা চৰাই, আৰু ঘৈণীয়েকজনী হৈ পৰিল মাইকী মৰা চৰাই। মতাটোৰ পাখিবোৰ বেছি জকমকীয়া, কাৰণ সেই কাপোৰখনৰ সৰহভাগ তাৰ নেচ আৰু পাখিত লাগি ৰ'ল। আৰু তেতিয়াৰে পৰা মৰা চৰাইবোৰে মেঘ গাজিলে বা বৰষুণ আহিলে চিঞৰিবলৈ ধৰে। সিহঁতৰ ভয় লাগে, জানোচা সিহঁতৰ ধুনীয়া পাখিবোৰ বৰষুণত তিতি নষ্ট হ'ব। আজি আপোনালোকে বুজিলে নিশ্চয়, মৰা চৰাইবোৰেনো বৰষুণ আহিলে মেঘ গাজিলে কিয়নো কান্দে। আৰু দৰ্শকসকল, আপোনালোকে যদি ভিডিঅ'বোৰ চাই ভাল পাইছে, লাইক কৰিব, কমেণ্ট কৰিব আৰু লগতে ছাবস্ক্ৰাইবো কৰি দিব, লগতে বেল আইকনটো প্ৰেছ কৰি দিব, তেতিয়া নতুন ভিডিঅ' দিলে আপোনালোকে সোনকালে পাব।